ভাইটিটোক পুৰা হিৰো বনাই দিয়ক আপুনি, পাৰিব নাই? পুৰা হিৰো বনি যাব এতিয়া, আচ্ছা এইটো ইউটিউবত যাব, আপুনি ফেমাছ হৈ যাব, ভাইৰেল। অঁ এইটোৱে হয় সৰু চিমেণ্ট চাপৰি, এওঁ এতিয়া মানে বিয়া যাবলৈ মানে সাজু হৈছে, পুৰা আধা ঘণ্টা একদম পুৰা আমি টাইম টু টাইম চাইছোঁ, পুৰা আধা ঘণ্টা ধৰি আমি ৰখি আছোঁ আৰু। বাকী খবৰ ভালেই? অঁ বহুত দিনৰ মূৰত লগ পালোঁ, বহু বছৰৰ মূৰত লগ পাইছোঁ, হয় নাই? ভেৰি ভেৰি কংগ্ৰেচুলেশ্যন, থেংক ইউ ছ' মাছ। ইভাগে হাই হেল্ল' আছে বোলে, নমস্তে, সকলোকে স্বাগতম জনাইছোঁ পুনৰবাৰ মোৰ ইউটিউব চেনেলটোলৈ। চ' এতিয়া আমি আছোঁহি বগীবিল ব্ৰিজৰ ওপৰত, সেইফালে চাই লওক। চ' আজি বহুত দিনৰ মূৰত আজি আমি ফুৰিবলৈ গৈ আছোঁ, বহুত অলপ ফুৰি আহোঁগৈ, অলপ চিল কৰি আহোঁগৈ। চ' ক'ত ক'ত ফুৰিম, কি কি কৰিম, আপোনালোকক মই দেখুৱাই যাম, গতিকে আপোনালোকে চাই থাকিব আৰু। এতিয়া চাই লওক, গোটেই ব্ৰহ্মপুত্ৰ এতিয়া শুকাই গ'লগৈ লাহেকৈ আৰু। তাৰপিছত এই ইয়াত বগীবিলত সেইফালে আহিছিলে, সেই কেইদিনমানৰ আগতে টুৰিষ্ট আহিছিলে সেই ইয়াতে। চ' গম নাপালোঁ মই সিমান, তেনেকৈ পিছতহে গম পালোঁ, সেইকাৰণে আহিব নোৱাৰিলোঁ আৰু, একো নাই। চ' চাই থাকক আপোনালোকে। আৰু মোৰ লগত আছে মোৰ পুংকে ভাই, চ' এতিয়া আমি ওলাইছোগৈ আৰু। আৰু সেইফালে আছে আমাৰ চল্টিনী, চল্টিনীক এতিয়া চল্টিনী ঘৰলৈ গৈ আছে, চল্টিনী ঘৰত চল্টিনীক লগ কৰিম আৰু। লাউড দিয়া, লাউড দিয়া এবাৰ ভাই, হেল্ল'। অঁ আমি গৈ আছোঁ, অ'কে। চ' বৰ্তমান আমি পাই গ'লোঁগৈ এতিয়া চিমেণ্ট চাপৰি, মানে আমি এতিয়া ধেমাজি ডিষ্ট্ৰিক্টত সোমাই গ'লোগৈ। আৰু আমাৰ পুংকে ভাই এতিয়া অলপ শ্বেভিং কৰাব বোলে, চেলুন বিচাৰি আছোঁ এইফালে, এই পাই গ'লোঁ, য়েছ বিচাৰি বিচাৰি এতিয়া পাই গ'লোঁহি চেলুন। তো ময়ো অলপ চুলি কটাই ল'ম, নহ'লে চাই লওঁ এতিয়া ইয়াত আছেনে নাই, মানুহে নাই কোনো। চ' এতিয়া বিচাৰিব লাগিব, চেলুন বিচাৰি বিচাৰি আমি আহিছোঁ আকৌ। আপুনি ক'ত গৈছিলে আকৌ? আচ্ছা এয়া আমাৰ এই ভাইটিটোক পুৰা হিৰো বনাই দিয়ক আপুনি, পাৰিব নাই? পুৰা হিৰো বনি যাব এতিয়া, আচ্ছা এতিয়া প্ৰথমে মই চুলি অলপ কটাই ল'ম, তাৰপিছত আমাৰ ভাইটিয়ে কাটিব আৰু। তো এইটো ইউটিউবত যাব, আপুনি ফেমাছ হৈ যাব, ভাইৰেল। খালি ভালকে কাটি দিয়ক আৰু, আপুনি ইয়ালৈকে আহিব আৰু। দোকানৰ নামটো কৈ দিয়ক আপোনাৰ, যতীন চেলুন। যদি আপোনালোকে চিমেণ্ট চাপৰিৰ ফালে আহে তেতিয়া যতীন চেলুন নলে আহিব আৰু, ধুনীয়াকে হিৰো বনাই দিব আপোনালোকক। চ' ফাইনেলি মোৰ চুলি কটা হৈ গ'ল আৰু, কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট বক্সত জনাব। আৰু এইফালে এতিয়া পুংকে বনাই আছে হিৰো, সেই পুংকে হিৰো বনিব, আমাৰ দাদাই বনাই আছে, পুংকে ভাইক আমাৰ পুংকে ভাই হিৰো বনাই আছে এতিয়া। চ' এয়া পুংকে ভাইটোৰ হৈ গ'ল, পুৰা হিৰো নিচিনা লাগিছে আৰু, আপোনালোকে কমেণ্ট কৰিব। দাদা থেংক ইউ দেই, লগ পাম আকৌ কেতিয়াবা, আহিলে সোমাম, ঠিক আছে, বাই বাই, বাই বাই। চ' এইটোৱে হয় চিমেণ্ট চাপৰি, তাৰপৰা এতিয়া কণ্টেক্ট সময়ৰ পিছতে আমি পাই যাম এই এতিয়া চল্টিনী ঘৰলৈ। চ' ফাইনেলি আমি পাই গ'লোঁহি ডেকা পাম, এডোখৰ নাম হৈছে ডেকা পাম, চল্টিনী ঘৰ পালোঁহি। তাৰ চল্টিনী ঘৰত পাই কিনে আমি অলপ ফ্ৰেছ হৈ গ'লোঁহি, তো ফ্ৰেছ হৈ কিনে অলপ চাহ তাহ খাই ল'লোঁ আৰু। তাৰপৰা এতিয়া আমি গৈ আছোঁহি এতিয়া বিয়া ঘৰলৈ বৰ্তমান, তো চল্টিনী অলপ ওলাই মেলি ৰেডি হৈ গ'ল, কিন্তু সেই ইয়াত অলপ কি ক'ব আৰু, এইবোৰ এয়া চলি আছে অলপ ফটোশ্বুট, এয়া এইফালে চলি আছে পুৰা ফটোশ্বুট আৰু কিবাকিবি ৰিলচ চিলচ বনাইছে আপাই। চ' এয়া অলপ দেৰি অপেক্ষা কৰিব লাগিব আৰু আমি, সেইবোৰে প্ৰব্লেমবোৰ ছোৱালী বুলি ক'লে মানে, যে এইফালে আছে আমাৰ পুংকে ভাই হিৰো, দ্য হিৰো। চ' এইটো হৈ গ'ল ৰোড, এইটো ৰোড কোনফালে যায়, এইফালে জোনাই, জোনাই পাচিঘাট, এইটো জোনাই ৰোড হয়, এইফালে জোনাই হৈ কিনে পাচিঘাট যাব পাৰি। আৰু এইফালেদি আমি আহিলোঁ চিমেণ্ট চাপৰি পাৰ হৈ কিনে,
চিলাপথাৰ সিমান চাপৰি হৈ কিনে আহি গ'লোঁ এইফালেদি। চ' এইফালে আমাৰ বিউটিফুল লেডিজবোৰ আছে, এয়া হৈছে আমাৰ মেইন চল্টিনীগৰাকী, এইগৰাকী হয় এওঁ এতিয়া মানে বিয়া যাবলৈ মানে সাজু হৈছে। সাজু হওঁতে আমি পূৰা আমি ওলাই মেলি ৰেডি হৈ গ'লোঁ পূৰা জোতা, পূৰা আধা ঘণ্টা একদম পূৰা আমি টাইম টু টাইম চাইছোঁ, পূৰা আধা ঘণ্টা ধৰি আমি ৰখি আছোঁ। আৰু লগৰবোৰেও কমেও আধা ঘণ্টা আগতে আহিছিলে মানে, আধা ঘণ্টা আগতে আহিছিলে, ইমান মানে তৈয়াৰ হ'বলৈ বহুত দেৰি সময় লাগিলে আৰু, তো ফাইনেলি এতিয়া হৈ গ'ল আৰু। হাই হাই কৈ দিয়া আকৌ ছবি। মোৰ চেনেল আছে পম্পা মেকআপ আৰ্টিষ্ট, ইয়েছ সাবস্ক্রাইব কৰি দিব, ইয়েছ পম্পা মেকআপ আৰ্টিষ্ট, তো আপোনালোকক মই লিংক দি দিম। চ' চবেই গৈ কিনে আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰি দিব, আৰু যদি আপোনালোকৰ ক'ৰবাত ক'ৰবাত বিয়া ওলাই মেকআপ কৰিবলগীয়া হয় তেন্তে যোগাযোগ কৰি ল'ব, কিবা এটা ডিছকাউণ্টো দিব। চ' এতিয়া একেবাৰে লগ পামহি বিয়া ঘৰলৈ। বিয়া ঘৰত কিন্তু আমাৰ নিমন্ত্ৰণ নাই, চল্টিনীৰ নিমন্ত্ৰণ আছে, গতিকে গৈ আছোঁ। নমতা বিয়া খাই চাওঁ আজি, চব লগ। চ' আমাৰ গাঁৱৰে বা এগৰাকীক লগ পালোঁ, তো বা খবৰ ভাল না? ভাল, বাকী খবৰ ভালেই। অঁ বহুত দিনৰ লগ মূৰত লগ পালোঁ, বহু বছৰৰ মূৰত লগ পাইছে, হয় নাই? হয় হয় হয়। চ' বহুত ভাল লাগিছে আৰু। ইভাগে আমাৰ কি বোলে ৰিলেশ্যনশ্বিপত এনেই গম পালোঁ যে আমাৰ দাদা হয় আৰু। অঁ আৰু এইফালে আছে আমাৰ কইনা, কংগ্ৰেচুলেশ্যন ফৰ ইয়াৰ মেৰিজ লাইফ, হেপ্পী মেৰিজ লাইফ। থেংক ইউ ছ' মাচ। ঠিক আছে, এয়া চল্টিনীহঁতে পূৰা এতিয়া ফটো মাৰিব আৰু, এতিয়া কৰিব আৰু। ৱাও, এতিয়া আহি গ'ল বিদায়ৰ ক্ষণ, এয়া গ'লগৈ, এইফালে চল্টিনী আছে। বাই বাই, আকৌ আহিম হা, বাই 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 বাই। চ' গুড মৰ্ণিং গাইজ, কালি আমি ৰাতি বাছতে আহিলোঁ আৰু, তো আপোনালোকৰ কালি অলপ কনফিউজন হৈ গ'ল পাই, মই ভালকৈ নক'লোঁ ক'ত কি হৈছিলে, বিয়া কেনেকৈ আহি পালোঁহি। আচলতে এইটো নমতা বিয়া নহয়, আল্টিমেটলি মানে ইনভাইটেড ইনভাইটেডে হয়, কাৰণ পুংকে ভাইৰ বৌ, পুংকে ভাইটিৰ বৌৰ মোমায়েকৰ ল'ৰাৰ বিয়া আছিলে ইয়াত। এইটো এতিয়া হেলেমত আছোঁ আমি বৰ্তমান, তো হেলেমৰ তেজপুৰ হেলেম। চ' পুংকে ভাইৰ বৌৰ মোমায়েকৰ ল'ৰা ডেকা পামলৈ গৈছিলে, মানে চিলাপথাৰ ধেমাজি ডিষ্ট্ৰিক্টৰ চিলাপথাৰ, তালৈ কইনা আনিব গৈছিলে। চ' কালি আমি তালৈ আহিলোঁ, গুচি আহিলোঁ, তাৰপৰা ইয়ালৈ গুচি তাৰপিছত ইয়ালৈ আহিলোঁ। তো সেইগৰাকী যোনজনী মই মেইন চল্টিনী বুলি কৈছিলোঁ, সেইগৰাকী হৈছে আমাৰ পুংকে ভাইৰ বৌৰ ভনীয়েক। চ' তেনেকৈ আমি গুচি আহিলোঁ, এইটোৱে কথা ক'বলগীয়া আছিলে। কালি পাছত সিমান তেনেকৈ ভিডিঅ' কৰিবলগীয়া নহ'ল আৰু, তো ইমানতে আছিলে আজিৰ ব্লগ। ইয়াৰ পিছত আপোনালোকে নেক্সট এপিছ'ড আপোনালোকে পাই থাকিব, গতিকে যদি আপোনালোকে ভিডিঅ'টো ভাল পায় তেন্তে কৰি দিব লাইক, যদি নতুন চেনেলটো তেন্তে কৰি দিব চেনেলটো ছাবস্ক্রাইব। টিল দেন টাটা বাই বাই, টেক কেয়াৰ, নেক্সট ব্লগত লগ পাম।